নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে আমাৰ এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ। বন্ধু বান্ধৱীসকল, পুনৰ আজি আপোনালোকৰ বাবে এই ভিডিঅ'টিত নতুন নিযুক্তি এটা সুখবৰ লৈ আহিছোঁ, য'ত আপোনালোকৰ বাবে মুকলি হৈছে 5008টাকৈ নতুন পদ। আৰু এই 5008টা পদ মুকলি হোৱা, ইয়াত আপোনালোকৰ SC ST OBC MOBC PWD সকলোৱে আবেদন কৰিব পাৰিব। আৰু আবেদন কৰাৰ ডেটটো আজিৰ পৰা অৰ্থাৎ 7 ছেপ্টেম্বৰ তাৰিখৰ পৰা আপোনালোকৰ আবেদনটো আৰম্ভ হৈছে। চ' এইখিনি পদৰ কাৰণে আপোনালোকৰ বয়সৰ সীমা, শিক্ষাগত অৰ্হতা আৰু ক'ৰ পৰা এই পদখিনি আহিছে সকলো তথ্য জানিবৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকিব। চ' তাৰ উপৰি যদি আপোনালোকে আমাৰ চেনেল প্ৰথম ভিজিট কৰিছে তেন্তে চেনেল ছাবস্ক্ৰাইব কৰি ল'ব, লগতে অহা ঘণ্টা বেলটো বজাই ৰাখিব। চ' ফ্ৰেণ্ডছ, আজি যদি পলম নকৰি বোলক আজি ভিডিঅ'টো ইয়াতে আৰম্ভ কৰোঁ। চ' ফ্ৰেণ্ডছ, আপোনালোকৰ বাবে মুকলি হোৱা পদটোৰ নাম হৈছে জুনিয়ৰ এছ'চিয়েটিভ কাষ্টমাৰ ছাপৰ্ট আৰু চেলছৰ। ইয়াতে আমাৰ টোটেল পোষ্ট আছে 5008টাকৈ, কিন্তু আমাৰ অসমত টোটেল পোষ্ট আছে 258টা। এই 5008টাৰ ভিতৰতে 258টা আমাৰ অসমত উপলব্ধ আছে। চ' আমাৰ অসমৰ এই 258টাৰ কাৰণে এক্সাম চেণ্টাৰবিলাক আছে ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, শিলচৰ আৰু তেজপুৰ। এই 5টা জ'নত আপোনালোকৰ এই 258টা পোষ্টৰ কাৰণে এক্সামটো অনুষ্ঠিত হ'ব। ইয়াৰ কাৰণে আপোনালোকৰ দৰমহা ৰাখিছে প্ৰতি মাহে আপোনালোকৰ 29,000, অৰ্থাৎ 29,000 আপোনালোকৰ প্ৰতি মাহে দৰমহা ৰাখিছে। এইখিনি পোষ্টৰ কাৰণে আপোনালোকৰ ইম্পৰ্টেণ্ট ডেটবিলাক আছে ষ্টাৰ্ট ডেট অফ অনলাইন এপ্লিকেশ্যন 7 ছেপ্টেম্বৰ, অৰ্থাৎ আজিৰ পৰা আপোনালোকৰ ইয়াৰ বাবে আবেদনটো অনুষ্ঠিত হৈছে। আৰু লাষ্ট ডেট অফ অনলাইন এপ্লিকেশ্যন আছে আপোনালোকৰ 27 ছেপ্টেম্বৰ, অৰ্থাৎ 7 তাৰিখৰ পৰা আপোনালোকৰ 27 তাৰিখলৈকে এইখিনি পদৰ কাৰণে আবেদনটো চলি থাকিব। লগতে প্ৰিমিলিয়েন্স আপোনালোকৰ এডমিট কাৰ্ডৰ যিটো ডেট আছে আপোনালোকৰ 29 অক্টোবৰ তাৰিখে আপোনালোকৰ এডমিট কাৰ্ডখন দিব। আৰু এক্সামটো আপোনালোকৰ নৱেম্বৰত অনুষ্ঠিত হ'ব, কিন্তু কোন নৱেম্বৰ কিমান তাৰিখে সেইটো আপোনালোকক এতিয়া বৰ্তমান ঘোষণা কৰি দিয়া নাই। আৰু এইখিনি পোষ্টৰ কাৰণে আপোনালোকৰ শিক্ষাগত অৰ্হতা বিচাৰিছে গ্ৰেজুৱেশ্যন পাছ কৰা হ'ব লাগিব যিকোনো এখন ৰিকগনাইজ ইউনিভাৰ্চিটিৰ ফালৰ পৰা, বা তাৰোপৰি আপোনালোকে ফাইনেল ইয়াৰ থাকিলেও আপোনালোকে এই পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব। ইয়াৰ কাৰণে আপোনালোকৰ বয়সৰ সীমা বিচাৰিছে 20 ইয়াৰ্ছৰ পৰা 28 ইয়াৰ্ছলৈকে আপোনালোকৰ বয়সৰ সীমাটো বিচাৰিছে। 20 বছৰৰ পৰা 28 বছৰ বয়সৰ কেণ্ডিডেটে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু এপ্লিকেশ্যন ফিজটো যথেষ্ট ৰাখিছে আপোনালোকৰ জেনেৰেল আৰু EWS আৰু OBC কাৰণে 750 টকা ৰাখিছে, আৰু যিবিলাক SC ST আৰু PW কেণ্ডিডেট তেওঁলোকৰ কাৰণে ফিজটো আপোনালোকৰ ফ্ৰী ৰাখিছে। চ' পে'মেণ্ট মেথডটো আপোনালোকৰ যিকোনো ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ড বা নেট বেংকিং বা UPI যোগেদি আপোনালোকে পে'মেণ্টটো ছাকচেছফুল কৰিব পাৰিব। চ' ইয়াৰ কাৰণে কেনেদৰে এপ্লাই কৰিব, চ' তাৰ কাৰণে আপোনালোকে আমাৰ ডেছক্ৰিপশ্যন চেক কৰক, তাতে এটা লিংক দিয়া আছে। আপোনালোকে সেই লিংকটোত ক্লিক কৰিলে মানে আপোনালোকৰ নিজৰ ৱেবছাইটত গৈ আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰি আপোনালোকৰ নিজৰ ডকুমেণ্টবিলাক আপলোড দি আপোনালোকৰ পে'মেণ্ট ছাকচেছফুল কৰি আপোনালোকৰ এপ্লিকেশ্যনটো ফৰ্ম ফিল আপ কৰিব পাৰিব। চ' ইয়াৰ কাৰণে এইকেইটা লিংক আমি উপলব্ধ কৰি ৰাখিছোঁ, অনলাইন এপ্লিকেশ্যন, এডুকেশ্যন ডিটেইলছ আৰু অফিচিয়েল ৱেবছাইট, এই গোটেই তিনিটা আমাৰ উপলব্ধ আছে। চ' আপোনালোকে আমাৰ ডেছক্ৰিপশ্যনত গৈ চেক কৰি ল'ব পাৰিব। চ' আৰু ইয়াৰ উপৰিও এই পোষ্টখিনি আপোনালোকৰ আহিছে SBI ৰিক্ৰুটমেণ্ট 2022 ফালৰ পৰা, অৰ্থাৎ ষ্টেট বেংক অফ ইণ্ডিয়াৰ ফালৰ পৰা 5008টাকৈ জুনিয়ৰ এছ'চিয়েটিভ ভেকেঞ্চি মুকলি কৰিছে, য'ত আমাৰ অসমত 258টাকৈ পোষ্ট খালী হৈ আছে। চ' দেখা পাইছে ষ্টেট বেংক অফ ইণ্ডিয়া নম্বৰ অফ পোষ্ট 5800, আৰু এপ্লাই মোডটো আপোনালোকৰ অনলাইন মাধ্যমৰ যোগেদি কৰিব লাগিব। আৰু লাষ্ট ডেট গম পাইছে আপোনালোকে 27 তাৰিখ। চ' যিসকলে ইয়াৰ কাৰণে ইণ্টাৰেষ্ট বা এলিজিবল হয় তেওঁলোকে এই তাৰিখৰ আগত আপোনালোকে আবেদনটো কৰি লওক, বা এতিয়া আপোনালোকে আবেদনটো কৰি ল'ব পাৰিব। কিন্তু ফিজটো চাবা, ফিজটো আপোনালোকৰ 750 টকাকৈ ফিজ ৰাখিছে। চ' ফ্ৰেণ্ডছ, আজিৰ পৰা এইখিনি আছিলে ভিডিঅ' চাই কেনেকৈ আপোনালোকে কমেণ্ট কৰি জনাব। যদি ভাল পালে লাইক কৰিব, লগতে আকৌ বন্ধু বান্ধৱীলৈ ভিডিঅ' বাৰে শ্বেয়াৰ কৰিব। তাৰপিছত যদি আপোনালোকে আমাৰ চেনেল প্ৰথম ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, লগতে ঘণ্টা বেলটো বজাই ৰাখিব। চ' ফ্ৰেণ্ডছ, আজিৰ পৰা ইমানেই আছিলে, ধন্যবাদ।